চলিখা বুদ্ধিসাগৰ বীৰবলৰ আজি আন এটা কাহিনী তোমালোকক ক'ম। কাহিনীটোৰ নাম হৈছে সাক্ষী। দুজন বন্ধু আছিল, এজন ধনী ব্যৱসায়ী আৰু আনজন যেনে তেনে চলি থকা মানুহ। ব্যৱসায়ীগৰাকীৰ সদায় চিন্তা কেনেকৈনো তেওঁ ব্যৱসায় আৰু বঢ়াব পাৰে, কেনেকৈনো আৰু কিছু ধন ঘটিব পাৰে। আনগৰাকীৰ আকৌ তেনে চিন্তা নাই, যি আৰ্জিছে তাৰে চলিছে। সামান্য উপাৰ্জনৰ কিছু অংশ তেওঁ ভৱিষ্যতৰ বাবে সাঁচিও ৰাখে, কাৰো ধনৰ প্ৰতি তেওঁ লোভো নাই। লাহে লাহে দুইজন বন্ধুৰ বয়স হ'ল। এদিন ব্যৱসায়ী বন্ধুগৰাকীক আনগৰাকীয়ে ক'লে, বন্ধু আমাৰ বয়স হৈ আহিছে, আমি তীৰ্থলৈ যাওঁ ব'লা, নহ'লে পিছত যাবই নোৱাৰিম। তেওঁৰ কথা শুনি ব্যৱসায়ী বন্ধুজনে ক'লে, বন্ধু তুমি ঠিকেই কৈছা, পিছে মোৰ বহুত কাম নহয়, ব্যৱসায়খন কাক দি থৈ যাওঁ, কাকোতো বিশ্বাস কৰিবই নোৱাৰি, যদি দিও থৈ যাওঁ একেবাৰে যদি শেষ কৰি পেলাই কি হ'ব। তুমি যাব খুজিছা যদি তুমি যোৱা বাৰু, মই পিছে পৰিও যামগৈ। ইয়াৰ কিছুদিনৰ পিছত ব্যৱসায়ী বন্ধু নগ'লেও নাই বুলি আনগৰাকীয়ে যাবলৈ ঠিক কৰিলে তীৰ্থযাত্ৰালৈ। তেওঁ উপাৰ্জনৰ যিখিনি সাঁচতীয়া ধন আছিল সেই ধনখিনি এটা নিৰাপদ ঠাইত থকাৰ কথা ভাবিলে। তেওঁ ভাবিলে তেওঁৰ ব্যৱসায়ী বন্ধুজনেই হ'ব নিৰাপদ, আৰু সেয়েহে তেওঁ তাতে থোৱা সিদ্ধান্ত লৈ টকাখিনি লৈ এখন অৰণ্যৰ মাজেৰে গৈ আছিল। সিফালে আকৌ ব্যৱসায়ীজনো তেওঁৰ কিবা ব্যৱসায় সংক্ৰান্ততে সেই অৰণ্যৰ মাজেদি আহি আছিল। দুয়োজন অৰণ্যমুখতে এজোপা আম গছৰ তলত মুখামুখি হ'ল। ব্যৱসায় বন্ধুৱে আগতে আনজনক মাত লগালে, কিহে বন্ধু তীৰ্থযাত্ৰালৈ নোযোৱা নেকি, কি কৰিলা? তেতিয়া আনগৰাকীয়ে ক'লে যে, যাম যাম, মই পৰহিলৈকে যাম, সেয়ে তোমাৰ ওচৰলৈ আহিছোঁ। ব্যৱসায় বন্ধুজনে ভাবিলে, মোৰ ওচৰলৈ আহিছে, ই ক'ৰবাত টকা পইচাটো নোখোজে, মৰিলোঁ এতিয়া। মনত সেইটো ভাব আছিল যদিও মুখত প্ৰকাশ নকৰি তেওঁ ক'লে, কোৱাচোন কোৱা, সোনকালে কোৱা, মই মানে ব্যৱসায় কামত আহিছোঁ বুজিছা, বৰ ব্যস্ত। তেতিয়া আনজনে ক'লে যে, মোৰ সাঁচতীয়া ধনখিনি মই তোমাৰ ওচৰত নিৰাপদে থৈ যাব খুজিছোঁ তীৰ্থযাত্ৰাত যোৱা সময়খিনি, উভতি আহি মই তোমাৰ পৰা টকাখিনি লৈ ল'ম। বন্ধুজনে বৰ ভাল পালে, টকাখিনি ৰাখি থ'লে, এজোপা আম গছৰ তলত টকাখিনি দিলে, আৰু তাৰপিছত দুয়ো ঘৰাঘৰি হ'লগৈ। মানুহজনে বিভিন্ন তীৰ্থযাত্ৰা ভ্ৰমণ কৰি তীৰ্থস্থান ভ্ৰমণ কৰি দুবছৰৰ মূৰত উভতি আহিলে ঘৰলৈ, আৰু আহিয়ে বন্ধুজনক ক'লে, বন্ধু মই ভালে ভালে তীৰ্থযাত্ৰাৰ পৰা আহি পালোঁ, এতিয়া মোৰ টকাখিনি ঘূৰাই দিয়া। ব্যৱসায়ীজন যোন দুষ্ট আছিল তেওঁ ভাও ধৰিলে, টকা টকা তুমি মোক কেতিয়া দিছিলা, তুমিতো মোক টকা দিয়া নাই, আন কাৰোবাক দিছিলা, তুমি পাহৰিছা। আনজনে ক'লে, নহয় নহয় মই তোমাক দিছিলোঁ, মই কেলৈ পাহৰিম, নাই নাই তুমি মোক দিয়া নাই, নহয় বন্ধু তুমি মোক টকাখিনি ঘূৰাই দিয়া, সেইখিনি মোৰ কষ্টৰ উপাৰ্জনৰ ধন, সাঁচতীয়া ধন। ব্যৱসায়ীজনে তেওঁক উল্টাই খং কৰি ধমকি দি ঘৰৰ পৰা খেদি পঠিয়াই দিলে। উপায় নাপায় বেচেৰা মানুহজনে মহাৰাজৰ ওচৰ চাপিলে, আৰু মহাৰাজে গৈ ক'লেগৈ তেওঁৰ গোটেই সমস্যাৰ কথা। তেতিয়া মহাৰাজে বীৰবলক ইয়াৰ সমস্যা সমাধান কৰিব ক'লে। বীৰবলে পিছদিনা দুয়োজনকে ৰাজসভালৈ মাতি পঠিয়ালে, আৰু ৰাজসভাত পিছদিনা দুজনতে উপস্থিত হ'ল। তেতিয়া বীৰবলে সুধিলে, তোমাক কিয় টকা দিয়া কথাটো সঁচা হয়নে? সিজনে ক'লে, নহয় নহয় একেবাৰে মিছা কথা, ই মোক কোনো ধৰণৰ টকাই দিয়া নাই, কাৰোবাক দি পেলাই পাহৰিছে। তেতিয়া বীৰবলে আনজন বন্ধু সুধিলে, তুমি যে টকাই দিছিলা ক'ত দিছিলা, এখন অৰণ্যৰ মাজত। বীৰবলে আকৌ সুধিলে, তাত আৰু কোনোবা আছিলে তোমালোকৰ বাহিৰে? তেওঁ ক'লে, নাই আন কোনো নাছিলে, আমি দুয়োজনেই আছিলোঁ। তেতিয়াহ'লে তাত আৰু কি আছিলে? এজোপা আম গছৰ তলত মই তেওঁক টকাখিনি দিছিলোঁ। বীৰবলে ক'লে যে, সাক্ষীয়ে নাথাকে মই তোমাৰ প্ৰমাণ কেনেকৈ কৰিম? তাৰপিছত অলপ সময় মনে মনে থাকি বীৰবলে ক'লে, তেতিয়া তুমি আম গছজোপাকে মাতি আনা। মানুহজন হতাশ আৰু নিৰাশ হ'ল, আম গছজোপা সাক্ষী দিবলৈ আহিবনে বাৰু, তেওঁ আকৌ অৰণ্যলৈ গ'ল। ৰাজাদেশ মানিবতো লাগিব, আম গছজোপাক তেওঁ বাৰে বাৰে ক'লে, ৰাজসভালৈ মাতিছে সাক্ষী দিবলৈ, মোৰ হৈ তুমি সাক্ষী দিব লাগে, নহ'লে মই ধনখিনি নাপাম। আম গছনো ক'ত আহে? ইফালে ৰাজসভাত সভাসদসকল বহি বহি আমনি পালে আৰু তেওঁলোকে যাবলৈ হ'ল। বীৰবলে ক'লে, ৰ'ব ৰ'ব, নাযাব নাযাব, 5 মিনিটতে তেওঁ আহি পাব, নহয়নে বাৰু? ব্যৱসায়ী বন্ধুজনক সুধিলে। ব্যৱসায়ী বন্ধুজন ৰাজসভাতে আছিল। তেওঁ ক'লে, 5 মিনিট নে 25 মিনিটতো সি আহি নাপায়, এতিয়া চাগে গৈ পেলাই আম গছজোপা পালেহিহে, পাইছেগৈ আহি। বীৰবলে ক'লে, আম গছে সাক্ষী দিলে। সকলো সভাসদে ইজনে সিজনৰ মুখলৈ চালে। অলপ সময় পাছত সেই মানুহজন হতাশা নিৰাশাৰে আহি বীৰবলক ক'লেহি, নাই গছজোপা নাহিলে, মই বহুত কাকুতি মিনতি কৰিলোঁ, নাহিলে গছজোপা নাহিলে। তেতিয়া বীৰবলে ক'লে, তোমাৰ গছে সাক্ষী দিলে, তুমি জিকিলা, এই মানটো সঁচাকৈ বদমাছ। সি কেনেকৈ গম পালে যে গছজোপা কিমান দূৰত আছে? তাৰমানে এই টকাখিনি লৈছিলে। বীৰবলৰ বিচাৰত মানুহজন সুখী হ'ল, মহাৰাজ সুখী হ'ল, আৰু মহাৰাজে বীৰবলক ধনৰ টোপৰাৰে পুৰস্কৃত কৰিলে। এয়া আছিল বুদ্ধিসাগৰ বীৰবল।
আকৌ এটা নতুন কাহিনী লৈ আহিম। এখন কিতাপৰে পৰা চাই থাকিবা, লাইক।